নমস্কাৰ অকণীহ মই তোমালোকৰ চিন্ময়ী বাইদেউ আজি তোমালোকলৈ লৈ আহিছো তোমালোকৰ অকণি গণিত পাঠ্যপুথিৰ প্ৰথম অধ্যায়ৰ তৃতীয় অংশ এতিয়া চাওঁচোন আহা এই তৃতীয় অংশত কিনো আছে এইয়াচোৱা মোৰ পিছফালে এখন ডাঙৰ ছবি চাওঁচোন এইখনত কিনো আছে এইখনত আমি কি দেখা পাইছো এইখনত আমি দেখা পাইছো এজোপা ডাঙৰ গছ গছত কি লাগি আছে আম লাগি আছে আৰু লগতে আমি এজনী ছোৱালী দেখিছো আৰু এজন মানুহ দেখিছো লগতে এয়া কি বাৰু এয়া এটা ছাগলী আৰু লগতে ছাগলী আৰু কি দেখিছো এটা চৰাইও দেখিছো এতিয়া চাওচোন আহা আমাক কিনো কৰিবলৈ কৈছে এয়া পিছে এটা কাহিনী এই ছোৱালীজনীৰ কাহিনী চাওচোন আহা পঢ়ো গছ এজোপাত বহুত আম লাগি আছিল মুৰমীয়ে গছজোপাৰ তলত পৰি থকা আমবোৰ বুটলি ঘৰলৈ লৈ গৈছিল মুৰমীৰ দেউতাকে গছজোপাৰ ওচৰত বহি দূৰত ছাগলী এটাই ঘাঁহ ফাই থকা চাই আছিল ছাগলীটোৰ ওপৰত ো বাৰু মৰমী চোৱাচোন মৰমীয়ে কি কৰিছে এই যে আম লাগি আছে সেই সৰি থকা আমবোৰ খৰাহী এটাক লৈ গৈছে কি কৰিব বাৰু খাব আৰু কলৈ লৈ গৈছে ঘৰলৈ লৈ গৈছে মৰমীৰ দেউতাকে গছৰ ওচৰত বহি মূৰমীৰ দেউতাক আৰু মৌৰমীৰ দেউতাকে ক'ত বহি আছে গছৰ ওচৰত বহি আছে আৰু এই দূৰৈত থকা ছাগলীজনী চাই আছে ছাগলীজনীয়ে পিছে কি কৰি আছে হয় ঘাঁহ খাই আছে আৰু ছাগলীৰ ওপৰত কি আছে বাৰু এটা চৰাই আছে দেখিছানে এতিয়া এই মুৰমীয়ে আম কেইটা নি কি কৰিলে চাওচোন আহা এতিয়া এইয়া চোৱা মুৰমি ঘৰলৈ গল ঘৰলৈ গৈ আম কেইটা কি কৰিলে বাৰু চাওচোন আহা ইয়াত কৈছে ঘৰৰ ভিতৰত মাকে আমবোৰ ধুই বাকলি গুচাই সকলোকে ভগাই দিলে মুৰমীয়ে আমবোৰ মাকক দিলে আৰু মাকে কি কৰিলে মাকে আমবোৰ ঘৰৰ ভিতৰতে ধুলে আৰু কাটি সকলোকে ভগাই দিলে মুৰমিকো দিলে লগতে ভায়েককো দিলে দেখিছানে ছাগলীজনীয়ে ঘৰৰ বাহিৰৰ পৰাই তেওঁলোকলৈ চাই আছে এতিয়া সেই যে ছাগলীজনী মনত পৰিছেনে সেই ছাগলীজনী আকৌ পিছে পিছে আহিলে ছাগলীজনীয়ে ছাগলীকো নহয়নে এতিয়া বাৰু দিলেনে আম চাওঁচোন আহা এইয়া চোৱা আম দেখোন দিলে মাকে ছাগলীজনীকো আম খাবলৈ দিলে ছাগলীজনীয়ে ছাগলীজনীক ছাগলীজনী নহয়নে কিন্তু এতিয়া কোৱা মুৰমীয়ে ছাগলীৰ বাহিৰত দিলে নে ভিতৰত দিলে মুৰমীৰ মাকে ছাগলীজনীক ঘৰৰ বাহিৰত আম খাবলৈ দিলে আৰু তেওঁলোকে কত খালে তেওঁলোকে ভিতৰত খালে চোৱাচোন এতিয়া আমি এটা প্ৰশ্নৰ উত্তৰ দিওঁতে কৈছে মৰুমীৰ গছজোপাৰ ওচৰত নে দূৰত ইয়াতে শুদ্ধ উত্তৰত চিন দিবলৈ কৈছে আমাক দুটা উত্তৰ দিছে তাৰে কিন্তু আমি শুদ্ধটোতহে ৰাইট চিন দিব লাগে এতিয়া মনত পৰিছেনে আকৌ চাওচোন আহা ছবিখন এতিয়া এই ছবিখন চাওঁ মৰুমীৰ দেউতাক কত পঢ়ি আছিল গছজোপাৰ ওচৰত নে দূৰত বাৰু ওচৰত ঠিকেই ধৰিছা মুৰমীৰ দেউতাক গছজোপাৰ একেবাৰে ওচৰত বহি আছিল গতিকে আমি প্ৰশ্নটোৰ উত্তৰত এই ওচৰৰ শব্দটোত আমি চিন ইয়াৰ পিছত সুধিছে আম্প মাকে কত ধুলে ঘৰৰ ভিতৰত বাহিৰত কত ধুইছিলে বাৰু ভিতৰলৈ ধুই তেওঁলোকক মাতি খাবলৈ দিলে এইয়া চোৱা ভিতৰৰ শব্দটোত আমি চিন দিলো ইয়াৰ পিছত কৈছে শালিকাজনী কত বহি আছিল ছাগলীজনীৰ ওপৰত তলত এতিয়া ছাগলীজনী মনত পৰিছেনে চাওচোন আহা আকৌ ছাগলীজনীক ছাগলীজনী এতিয়া ছাগলীজনীৰ ওপৰত হয় চোৱাচোন ওপৰত আছিল নহয়নে এতিয়া এই প্ৰশ্নটোৰ উত্তৰ আমি ওপৰৰ শব্দটোত চিন দিলেই হয় ইয়াৰ পিছত চাওচোন আহা আৰু এটা ছবি এই ছবিখনত কি দেখা পাইছো বাৰু এই ছবিখনত এজোপা গছ দেখা পাইছো লগতে চৰাইও দেখা পাইছো আৰু তলতে এটা জন্তু দেখা পাইছো বাৰু কব পাৰিবানে হয় প্ৰশ্ন কৰিছে গছজোপাৰ ওপৰত থকাটোত ঘেৰ দিওঁ আহা এতিয়া গছজোপাৰ ওপৰত কোনটো আছে বাৰু কিবা এটা বস্তু তাৰ ওপৰত আৰু তলত এতিয়া আমি গছজোপাৰ ওপৰত কি পাইছো ওপৰত চৰাইটো পাইছো এতিয়া এইটোত আমি কি কৰিছোঁ ঘেৰ দিছোঁ এই যে ছাগলীৰ ওপৰত চৰাইজনী আছিল ঠিক তেনেকৈ আমাৰ গছজোপাৰ ওপৰত আমি চৰাইটোক ঘেৰ দিছোঁ পিছে এইটো কি চৰাই চিনি পাইছানে হয় এইটো বৰটোকোলা চৰাই আৰু এটা কুকুৰ আছে আৰু সেইটো আছে গছজোপাৰ তলত ওপৰত তলত ওপৰত তলত তাৰমানে কিবা এটা বস্তু আমি এতিয়া চোৱা মোৰ এই হাতখন তাৰ ওপৰত যদি বস্তু থাকে ওপৰত হ'ব আৰু তলত থাকিলে আমি তলত বুলি কওঁ এতিয়া চোৱাচোন এয়া ইয়াত কৈছে মেজৰ তলত থকা বস্তুটোত ঘেৰ দিওঁ আহা এতিয়া এইখন এখন মেজ এতিয়া মেজৰ ওপৰত আৰু তলত থকা বস্তু কেইটা আমি চিনাক্ত কৰিব লাগে আৰু লগতে আমি তলৰ বস্তুটোত ঘেৰ দিব লাগে এতিয়া মেজ খনৰ তলত কোনটো বস্তু আছে বাৰু তোমালোকে ঠিকেই ধৰিছা এইয়া মেজৰ তলত থকা বস্তু আৰু ইয়াক আমি কি কৰিলো ঘেৰ দিলো ইয়াৰ পিছত আৰু এখন ছবি চাওঁ আহা এইখনত কি আছে বাৰু ঘৰ এটা দেখিছো আৰু লগতে গছ দেখিছো ইয়াতে কৈছে ঘৰটোৰ ওচৰত থকা গছজোপাত ৰং কৰো আহা এতিয়া ঘৰটোৰ একেবাৰে ওচৰত কোনজোপা গছ আছে বাৰু চোৱাচোন এইজোপা নে এইজোপা বাৰু জোপাচোৱা মই ৰং কৰিলো তোমালোকেও তোমালোকৰ পাঠ্যপুথিত থকা ঘৰটোৰ ওচৰত থকা গছজোপাত ৰং কৰা ইয়াৰ পিছত এইয়া চোৱা এটা বল বলৰ লগত দুজন লৰা ছোৱালী লৰাই খেলি আছে এতিয়া আমাক কৈছে বলটোৰ পৰা দূৰত থকা লৰাজনক চিন আহা এতিয়া এই বলটোৰ পৰা দূৰত কোনজন লৰা আছে বাৰু এইজন লৰা এইজন লৰা এইজন লৰা চোৱাচোন দূৰত আছে আৰু সেইকাৰণে এই লৰাজনক আমি চিনি ইয়াৰ পিছত চোৱা দেখা পাইছো ব্ৰাছ দেখা পাইছো ব্ৰাছেৰে কি কৰো আমি দাঁত মাজো ইয়াত কৈছে ভিতৰত থকা ব্ৰাছ ডালত ঘেৰ দিওঁ আহ এতিয়া কোৱাচোন কোনডাল ব্ৰাছ ভিতৰত আছে এইয়া এইডাল ব্ৰাছ চোৱাচোন ভিতৰত আছেনে এই গিলাচটোৰ আছে নহয়নে আৰু এইডাল ব্ৰাছ বাহিৰত পৰি আছে গতিকে আমি ভিতৰত থকা ব্ৰাছডালক দিব লাগে আৰু এটা ছবি চোৱা এই ছবিত আমি কি দেখা পাইছো পাকচ দেখা পাইছো বল আৰু লগতে এটা পুতলা ইয়াতে কৈছে বাকচৰ বাহিৰত থকাটোত ৰং কৰোৱা হাঁহ এতিয়া পাকচৰ বাহিৰত কোনটো আছে বাৰু বলটো আছে নে পুতলাটো আছে পাকচৰ বাহিৰত এই পুতলাটো আছে গতিকে আমি এই পুতলাটোত ৰং কৰিব লাগে চাওচোন আহা এইয়া আছো মই ৰং কৰিলো বাকচৰ বাহিৰত থকাটোত এতিয়া আহাচোন আমি কি শিকিলো তাৰে এটা প্ৰশ্নৰ উত্তৰ দিও ইয়াতে কৈছে কোনটো প্ৰাণী তলত আছে কোৱা এতিয়া আমি কি দেখা পাইছো ছবিটোত এটা ঘৰ আৰু ঘৰটোৰ ওপৰতো প্ৰাণী আছে তলতো প্ৰাণী আছে এতিয়া কৈছে এতিয়া তলত কোনটো আছে বাৰু কোৱাচোন এই প্ৰাণীটো আছে নে এই প্ৰাণীটো আছে হয় এই মৰম লগা প্ৰাণীটো তলত আছে মানে মৰম লগা কুকুৰ পোৱালিটো ইয়াৰ পিছত

যে এই অংশটো মই ইমানতে অন্ত পেলাইছো পৰৱৰ্তী অংশ লৈ তোমালোকৰ আগত আকৌ হাজিৰ হওঁ আজিৰ কাৰণে আহিছো নমস্কাৰ